হয় আমি শনিয়াৰ পৰা দেখুৱাই আছোঁ কাতি বিহুৰ পৰিৱেশ লখিমপুৰ জিলাৰ গোহাঁই পথাৰ গাঁৱৰ পৰা আৰু গোহাঁই পথাৰ গাঁৱত সন্ধিয়া তুলসীৰ তলত চাকি জ্বলাই সমগ্ৰ গঞাই গাঁৱৰ সকলো গঞাই একেলগে বহি একেলগে সমবেত হৈ তুলসী নাম পৰিৱেশন কৰি আছে এক অনন্য পৰিৱেশ মই পোনে পোনে মই কোৱাৰ পূৰ্বে মই দৃশ্যসমূহ দেখুৱালোঁ মোৰ সহযোগীক অনুৰোধ জনাইছোঁ তোমা
নিশ্চিতভাৱে এয়া আছিল লখিমপুৰ জিলাৰ বিহপুৰীয়াৰ গোঁসাই পথাৰৰ পৰিৱেশ। আমি সন্ধিয়াৰে পৰা একে লেথাৰিয়ে দেখুৱাবলৈ যত্ন কৰিলোঁ গাঁওখনত বিৰাজমান হৈ থকা অনন্য পৰিৱেশ। গাঁওখনৰ ৰাইজে ৰাতিপুৱাৰ পৰা এই মুহূৰ্তলৈকে যিখিনি পৰম্পৰা আছে তেওঁলোকৰ সাতামপুৰীয়া পৰম্পৰা সকলোখিনি পালন কৰি অৱশেষত গাঁৱৰ ৰাইজ একগোট হৈ এই দৃশ্য আচলতে শতকাই দেখিবলৈ পোৱা নাযায়। বিভিন্নজনে নিজৰ নিজৰ ঘৰতে তুলসী পুলি ৰুই প্ৰাৰ্থনা গায় বা তুলসী নাম গায়, কিন্তু গোঁসাই পথাৰ গাঁৱৰ পৰিৱেশ সুকীয়া। মই পোনপটীয়াকৈ লখিমপুৰ জিলাৰ গোঁসাই পথাৰ গাঁৱৰ পৰা দেখুৱাবলৈ যত্ন কৰিলোঁ আমাৰ দৰ্শকসকলক যে কাতি বিহুৰ পৰিৱেশ আচলতে কেনেকুৱা আমাৰ লখিমপুৰত। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।